আপোনালোকে এনেধৰণে আচলতে 16 এনিভাৰ্চাৰি ভিগেন ইণ্ডিয়াৰ 16 বছৰ জন্মজয়ন্তী এবাৰ ধেমাজিত অনুষ্ঠিত কৰিছে আৰু বিশেষকৈ চাউথ কোৰিয়াৰ R&D টীম ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট টীমৰ চেয়াৰপাৰ্চন সুমচিন জামে উপস্থিত হৈছে আৰু ভিগেন ইণ্ডিয়াৰ CEO ছাৰ উপস্থিত হৈছে আৰু বিশেষকৈ নৰ্থ ইষ্টৰ MD নৰ্থ ইষ্টৰ RD নৰ্থ ইষ্টৰ মাৰ্কেটিং মেনেজাৰ তেনেধৰণে এটা বৃহৎ ভিগেন ইণ্ডিয়াৰ টীম আহি পেনাই ধেমাজিত আজি 16 এনিভাৰ্চাৰি চেলিব্ৰেশ্যন কৰিছে আৰু বিশেষকৈ ধেমাজিবাসীৰ কাৰণে সঁচাকৈ আজি এটা খুব ভাল মুহূৰ্ত ভাল দিন কাৰণ বিনামূলীয়াকৈ প্ৰায় 90খনমান দেশত ভিগেন ইণ্ডিয়াই আচলতে চিকিৎসা আগবঢ়াই আছে আৰু ইয়াতে বিশেষকৈ প্ৰেছাৰ ষ্ট্ৰকৰ পেচেণ্টসকলে যথেষ্ট পৰিমাণে ইয়াত খুব ভাল ৰিজাল্ট পাইছে প্ৰেছাৰ চুগাৰ থাইৰয়ড ইউৰিক এচিড নাৰ্ভৰ সমস্যা হাৰ্ট কিডনি লিভাৰ বিশেষকৈ 3জন সমস্যাত ভুগি থকা ব্যক্তিৰ বাহিৰে ইয়াতে কেঞ্চাৰ পেচেণ্টৰ থেৰাপি ল'ব পাৰে আৰু বিশেষকৈ ইয়াতে আমি এতিয়া নৰ্থ ইষ্ট ভিগেন ইণ্ডিয়াৰ 16 বছৰ জন্মজয়ন্তী আৰু গোটেই বিশ্বত 26 জন্মজয়ন্তী আমি পাতিবলৈ মানে সন্মুখীন হৈছোঁ।